আবেগিক অত্যাচাৰ শেষ কৰা এই বাৰ্তাটো আমাক মানুহক আঘাত কৰিলে, জগৰ লগালে, গালি দিলে বা বেয়া ব্যৱহাৰ কৰিলে আৰু ততালিকে ক্ষমা কৰাৰ ক্ষমতা আৰু প্ৰয়োজনীয়তাৰ বিষয়ে কয়। আৰু এয়া মোৰ বাবে বৰ দৰকাৰী যে ঈশ্বৰে তোমাৰ অন্তৰত আজি কিবা এটা কৰিলে আৰু মই ইতিমধ্যে প্ৰাৰ্থনা কৰিছোঁ আৰু মই এই কথাটো বিশ্বাস কৰোঁ যে এটা বৰ শক্তিশালী অভিষেক এই শিক্ষাৰ ওপৰত থাকিব। তুমি কেৱল এই বাৰ্তা শুনিবা, এনে নহয় পবিত্ৰ আত্মাৰ অভিষেকে তোমাক এয়া কৰিবলৈ সক্ষম কৰিব। আচল কথা হ'ল আমি এয়া কৰিছোঁনে? আমি এনেকুৱা মানুহ হ'ব নালাগে যে আমাৰ বাবে মানুহক ক্ষমা কৰাটো বৰ টান হৈ পৰে আৰু আমি অতি সোনকালে ক্ষমা কৰিব পাৰিব লাগে আৰু আমি এটা ক্ষমাৰ জীৱন জীয়াই থাকিব লাগে আৰু কেতিয়াও জগৰ লাগিব নালাগে আৰু খং উঠিব নালাগে। আমি এনে এটা জীৱন ধাৰণ কৰিব লাগে য'ত আমি মানুহক ক্ষমা কৰাৰ এটা অভ্যাস কৰি লৈছোঁ আৰু মানুহক ক্ষমা কৰাটো আমাৰ স্বভাৱৰ এটা অংশ হৈ পৰিব লাগে আৰু এইটো এটা খুব ভাল স্বভাৱ। আমিন। সেয়া আমাৰ পথ হোৱা দৰকাৰ। আৰু কোনোবাই আমাক আঘাত কৰিছে আমি তেওঁক ক্ষমা কৰি দিওঁ, কোনোবাই আমাক জগৰ লগাইছে আমি তেওঁক ক্ষমা কৰোঁ। আমি চবতকৈ ভাল কথাটো বিশ্বাস কৰোঁ আৰু আমি চবতকৈ বেয়া কথাটো বিশ্বাস নকৰোঁ। তোমালোকে জানি বুজিয়ে কাম কৰিছা বুলি ভবাতকৈ তোমালোকে মোৰ ওচৰলৈ আহা আৰু আমি নিজকে নিজে এনেধৰণৰ কওঁ, মই আনকি কল্পনা কৰিব নোৱাৰোঁ কিমানবাৰ মই কাৰোবাক দুখ দিছোঁ আৰু মই নাজানো যে মই এয়া কৰিছোঁ। সেয়ে মই বিশ্বাস কৰোঁ যে যদিও তুমি মোক আঘাত কৰিছা, তুমি জানি বুজি এয়া কাম কৰা নাই আৰু তোমাৰ বাবে প্ৰাৰ্থনা কৰিম আৰু তোমাক ক্ষমা কৰি দিম। আমি তোমালোকক এটা অনুগ্ৰহ কৰিছোঁ, কিন্তু আচল কথাটো হ'ল আমি আমাৰ নিজকে অনুগ্ৰহ কৰিছোঁ। মই তোমালোকক এটা সৰু কাহিনী পঢ়ি দিওঁ। ইয়াত এটা আলু টোপোলা বুলি কোৱা হয় আৰু মোৰ এগৰাকী শিক্ষকে আমাৰ প্ৰত্যেককে চাফা প্লাষ্টিকৰ বেগ আনিব গৈছিলে আৰু আলুৰ বস্তা আনিবলৈ গৈছিলে। আমি আমাৰ জীৱনৰ অভিজ্ঞতাত প্ৰতিজন মানুহ যাক আমি ক্ষমা কৰিবলৈ অমান্তি হওঁ তেওঁলোকৰ নাম আৰু তাৰিখ এটা আলুৰ ওপৰত লিখি প্লাষ্টিক বেগৰ ভিতৰত সোমাবলৈ গৈছিলে আৰু আমাৰ কিছুমানৰ বেগবিলাক তুমি কল্পনা কৰিব পৰা বৰ গধুৰ আছিলে আৰু আমাক তাৰপাছত এসপ্তাহৰ বাবে আমি যলৈকে যাওঁ তলৈকে লৈ যাবলৈ কৈছিলে আৰু ৰাতি আমাক বিচনাৰ কাষত থ'বলৈ দিছিলে। আৰু যেতিয়া গাড়ী চলাইছিলোঁ আমাৰ গাড়ীৰ ছিটত ৰাখিছিলোঁ আৰু কাম কৰাৰ সময়ত আমাৰ টেবুলত থৈছিলোঁ আৰু এই বুজাটো অনবৰতে চবলৈকে লৈ ফুৰাৰ সমস্যাটোৱে এই কথাটো স্পষ্ট কৰিছিল যে আমি কিমান ওজন ধাৰ্মিকভাৱে কঢ়িয়াই ফুৰিছোঁ আৰু আমি কেনেকৈ আমি তাৰ ওপৰত মনোযোগ দিব লাগিব আৰু সকলো সময়তে আমি তাক পাহৰিব নোৱাৰোঁ। আমি কোনো লাজ লগা ঠাইত তাক এৰি থৈ আহিব নোৱাৰোঁ। স্বাভাৱিকভাৱে আলুবিলাকৰ অৱস্থা বেয়া হৈ দুৰ্গন্ধ ওলাইছিলে আৰু আমি আমাৰ অনিষ্ট ভাৱনাক ৰখাৰ বাবে কিমান দুখ ভোগ কৰিব লাগিব তাৰ এটা বৰ ভাল উপমা। আমি ক্ষমতাশীলতাক আন মানুহৰ বাবে বৰ ডাঙৰ বৰদান বুলি ভাবি আৰু ই আচলতে স্পষ্টভাৱে আমাৰ নিজৰ বাবে কাম কৰে। মই মঠিয়ে লিখা শুভবাৰ্তা ওঠৰলৈ গৈছোঁ। মঠিয়ে লিখা শুভবাৰ্তা ওঠৰ। হে পৰমপিতা, মই প্ৰাৰ্থনা কৰোঁ যে আজি এই কথাখিনি যাওঁতে প্ৰতিটো অভিযোগ, প্ৰতিটো জখম, প্ৰতিটো আঘাত, প্ৰতিটো প্ৰত্যাখ্যান, তিক্ততা, ক্ষমাহীনতা প্ৰতিজন মানুহে যীশুৰ নামত সেই আলুৰ বস্তাটোৰ বাহিৰে এৰি থৈ যাবলৈ তুমি সক্ষম কৰিবা তোমালোকে। আমিন। হয়তো কাৰোবাৰ বিৰুদ্ধে ক্ষমাহীনতা ধৰি ৰাখিছা আৰু তাৰ বিষয়ে সম্পূৰ্ণ সচেতনো নহয় আৰু সেইকাৰণে আমি ক্ষমাহীনতাৰ চিনৰ বিষয়ে কথা পতা দৰকাৰ। আৰু কেতিয়াবা আমি আমাৰ জীৱনত বস্তুবোৰৰ চিন চাব লাগে আৰু ক্ষমাহীনতাৰ এই ক্ষেত্ৰত আমি ভাবিব পাৰোঁ আৰু মোৰো একো কথা কাৰো বিৰুদ্ধে নাই, তথাপিও কিছুমান মানুহ থাকিব পাৰে যেতিয়া আমি এটা ৰুমলৈ সোমাই যাওঁ আৰু তেওঁলোকক দেখা পাওঁ আমি তেওঁলোকৰ ওচৰলৈ আগবাঢ়ি গৈ কেতিয়াও কথা নাপাতোঁ যদি আমি তেওঁলোকক আমাৰ ফালে অহা দেখা পাওঁ বা তেওঁলোকে তালৈ আহিব বুলি গম পাওঁ আমি নোযোৱাৰ সিদ্ধান্ত লওঁ। আৰু যদি কোনোবাই কাৰোবাৰ বাবে ভাল কথা কোৱা শুনিবলৈ পাওঁ আমি তেতিয়া অনুভৱ কৰোঁ যে তেওঁলোকে কাহিনীটোৰ ইটো ভাগো বুজি পাব আৰু বাইবেলে কয় যে প্ৰেমে সকলো ঢাকি পেলায় আৰু প্ৰেমে মানুহৰ দুখ উলিয়ায় নেদেখুৱায় আৰু প্ৰেমে বহুত সংখ্যক পাপ ঢাকি ধৰে। তুমি হয়তো এদিনত দহবাৰ
ক্ষমা কৰিব লাগিব পাৰে আৰু অন্য 10 বাৰত তুমি জগৰ নালাগিবৰ বাবে বাছি ল'ব লাগিব আৰু আমি এই বুজাবোৰ আমাৰ চাৰিওফালে লৈ ইমান বেছি ভুগিবলগীয়া হৈছে যে তাৰ পৰা আমাৰ শূন্য উপকাৰ হৈছে আৰু কাৰোবাৰ প্ৰতি খং ভাৱ লৈ তেওঁলোকক ঘীণ কৰি ক্ষমাহীনতাৰে ভৰপূৰ হৈ থকাটো বিষ খোৱাৰ নিচিনা কথা আৰু এই আশা লৈ যে তোমাৰ শত্ৰু মৰি যাব তুমি কাৰোবাৰ প্ৰতি খং লৈ থকাৰ কি প্ৰয়োজন আৰু যেতিয়া সেইজন ব্যক্তিয়ে ভাল সময় উপভোগ কৰে তোমাৰ বাবে খবৰ নাৰাখে যে তোমাৰ খং উঠিছা আৰু তুমি উদাস হৈ আছা মই তোমালোকৰ আলু বস্তাটোৰ বুজা আঁতৰাব খুজিছো এই আলুৰে ভৰপূৰ হ'ব পাৰে বা এটা আলুহে থাকিব পাৰে আৰু মই আজি এইটো ভাৰ গুচাব খোজো আৰু কোৱা মোৰ গোটেই জীৱনটো এই বেগটো খালী হৈ থাকিব আৰু হয়তো ই আমাকো সহায় কৰিব যদি আমি এটা সৰু প্লাষ্টিক বেগ আমাৰ লগত লৈ ফুৰোঁ তাতে কোনা থাকে ই আমাক মনত পেলাই থাকিব যে বেগটো আলুৰে ভৰপূৰ নোহোৱাটো কিমান দৰকাৰী কথা আৰু মঠিয়ে লিখা হোৱা বাৰ্তা 18 সঁচাকৈয়ে মই তোমালোকক কওঁ যিটো বস্তু তুমি নিষিদ্ধ বুলি কোৱা আৰু অভিযুক্ত কৰা আৰু বেআইনী বুলি এই পৃথিৱীত ঘোষণা কৰা যিটো ইতিমধ্যে স্বৰ্গত নিষিদ্ধ বুলি কোৱা হৈছে আৰু যিটো কথা তুমি অনুমতি দিয়া আৰু উপযুক্ত আইনগত বুলি এই পৃথিৱীত ঘোষণা কৰা সেই বস্তুটো স্বৰ্গত অনুমতি দিয়া হয় তেওঁ ইয়াত কয় যে আমাৰ বিশ্বাসী ভক্ত হিচাপে স্বৰ্গত যিটো কাম কৰা হয় পৃথিৱীত কৰিবৰ বাবে আমাৰ অনুমতি আছে এয়াই হ'ল ক্ষমতা এয়াই হ'ল কৰ্তৃত্ব তাৰ মানে তুমি পৃথিৱীত থাকিব পাৰা আৰু কিবা এটা কথাৰ বাবে প্ৰাৰ্থনা কৰ আৰু এয়া যদি স্বৰ্গৰ ইচ্ছা হয় ই নিশ্চয় ঘটিব তুমি ছয়তানক বান্ধি ৰাখিব পাৰা তুমি ছয়তানক গালিও দিব পাৰা তুমি পৰিস্থিতিৰ ওপৰত জীয়াই থাকিব পাৰা তোমাৰ হাতত ৰক্তেৰে কিনা পবিত্ৰ আত্মাই দিয়া ক্ষমতা আছে ই তোমাৰ আত্মাৰ ভিতৰত নিবাসী যদি তুমি তিক্ততা প্ৰত্যাখ্যান ক্ষমাহীনতা আৰু জগৰক তোমাৰ অন্তৰত বাস কৰিবলৈ দিয়া যি ক্ষমতা তোমাৰ আত্মাত আছে সি তোমাৰ জীৱনত প্ৰকাশ পাবলৈ বাট বিচাৰি নাপাব আমাৰ আত্মাত বহুতবিলাক আচৰিত বস্তু আছে প্ৰেম আনন্দ শান্তি ধৈৰ্য সকলো আত্মাৰ ফল ইতিমধ্যে তোমাৰ আত্মাত আছে কাৰণ যীশু তোমাৰ আত্মাত আছে আৰু তোমাৰ অস্তিত্বৰ গভীৰতম ঠাইত তেওঁ সোমাই থাকে আমাৰ অন্তৰৰ গভীৰতম ঠাইখিনি আমাৰ অংশ নহয় আৰু এয়া এটা সমস্যা এয়া তাৰ পাছৰ স্তৰ আত্মা আমাৰ মন আমাৰ ইচ্ছা আমাৰ আৱেগ তুমি আৱেগিকভাৱে আঘাত পাব পাৰা আৰু তোমাৰ মনে 100টা কাৰণ দেখুৱাই কিয় তুমি কেতিয়াও কোনোদিনে সেই ব্যক্তিজনক তোমাক দুখ দিবলৈ সুযোগ নিদিয়া যাতে তুমি তেওঁলোকক তোমাৰ জীৱনৰ পৰা সম্পূৰ্ণ আঁতৰাই দুৱাৰ বন্ধ কৰি দিবা আৰু যেতিয়া তুমি মানুহবিলাকক তোমাৰ জীৱনৰ পৰা আঁতৰাই পঠাবা বিশেষকৈ এটা কাৰণে যে তুমি এতিয়াও তেওঁলোকৰ ওপৰত খঙত আছা আমি প্ৰত্যেক সম্পৰ্ক পুনৰ স্থাপন কৰিবলৈ সদায় চেষ্টা কৰিব নালাগে যদি ই এটা অত্যাচাৰৰ সম্পৰ্ক হয় ক্ষমাশীলতাই আকৌ সম্পৰ্কটোলৈ ঘূৰি অহাটোক নুবুজায় কিন্তু তুমি মনৰ মাজত কোনো ধৰণৰ তিক্ততা প্ৰত্যাখ্যান আৰু ক্ষমাহীনতা তোমাৰ নিজৰ খাতিৰত ৰাখিব নালাগে আৰু ঈশ্বৰ সাম্ৰাজ্যৰ খাতিৰত ৰাখিব নালাগে সেই ঈশ্বৰে তোমাক মাধ্যমেৰে যিখিনি কৰিব লাগে কৰিব তুমি নিজকে বন্ধ কৰি পেলাব নালাগে আৰু নিজকে অৱৰুদ্ধ কৰি ৰাখিব নালাগে যাতে যিবিলাক ভাল কথা ঈশ্বৰে তোমাৰ মাজেৰে কৰিব বিচাৰে সেয়া ওলাই আহিবৰ বাবে কোনো ৰাস্তা নাপায় আৰু এয়া এটা পানীৰ পাইপৰ নিচিনা হয় যিটো মামৰ বোকা আৰু জাবৰে ভৰি আছে তাৰ মাজেদি পানী ওলাই আহিব নোৱাৰে তাত পানী আছে কিন্তু ওলাই আহিব নোৱাৰে আৰু যি অকণমান পানী ওলাই আহে সেয়া মামৰ বোকা আৰু মাটিৰে ভৰা হৈ থাকিব আৰু ই কাৰো কাৰণে একো ভাল কাম কৰিব নোৱাৰে বাইবেলে অতি সহজভাৱে কয় আমি যেতিয়া প্ৰাৰ্থনালৈ যাওঁ যদি আমি বিশ্বাসত প্ৰাৰ্থনা কৰোঁ ঈশ্বৰে আমাৰ প্ৰাৰ্থনা শুনিব আৰু তেওঁ তাৰ উত্তৰ দিব কিন্তু ই কয় কিন্তু যদি তোমাৰ কাৰোবাৰ বিৰুদ্ধে কিবা এটা থাকে কামন মই আজি তোমালোকৰ লগত কথা কৈছোঁ তোমাৰ যদি কাৰোবাৰ বিৰুদ্ধে কিবা ক'ব লগা থাকে তুমি তাৰ বিষয়ে প্ৰথম চিন্তা কৰিব লাগিব কাৰণ যেতিয়ালৈকে আমি প্ৰেমৰ পথত নচলোঁ আমাৰ বিশ্বাসে কাম নকৰে আৰু প্ৰেমৰ পথৰ তিক্ততা প্ৰত্যাখ্যান ক্ষমাহীনতা আৰু জগৰ লগা এইবোৰৰ লগত একো কৰিবলগীয়া নাই আৰু সেয়ে বহুতো মানুহ আজিকালি খঙত থাকে তোমালোকে দেখিলে আচৰিত হ'বা কিমান খঙাল মানুহে গীৰ্জালৈ আহে তেওঁলোকে যিবিলাকৰ মানুহৰ প্ৰতি খঙত থাকে সেইবিলাক মানুহ লৈ আহে আৰু যেতিয়া আমি গীৰ্জাত থাকোঁ আমি গীৰ্জাৰ মুখ লৈ থাকোঁ যেতিয়া সকলোৱে জাপ মাৰে আমি জাপ মাৰোঁ আৰু যেতিয়া সকলোৱে চাপৰি বজায় আমিও
চাপৰি বজাওঁ। এইটো এটা প্ৰায় শিকি লোৱাৰ ব্যৱহাৰ হৈ পৰিছে আৰু এইধৰণে আমি গীৰ্জাত ব্যৱহাৰ দেখুৱাওঁ। তাৰপাছত আমি গাড়ীত বহোঁ আৰু গোটেই ৰাস্তাটো। কাজিয়া কৰি ঘৰলৈ আহোঁ, এনেধৰণৰ জ্ঞানহীন কথা আমাৰ বন্ধ কৰিবৰ হ'ল। আমিন, এদিনাখন ৰাতি মই গীৰ্জাৰ কামত আছিলোঁ আৰু এয়া মঙলবাৰ ৰাতিৰ সেৱা আছিলে আৰু মোক পাত্ৰীজনে ক'লে তেওঁ ক্ষমাহীনতাৰ বিষয়ে ধৰ্মপ্ৰচাৰ কৰিব আৰু মই বৰ আনন্দেৰে ভাবিলোঁ যে মোৰ তাত একো সমস্যা নাই। আৰু প্ৰভুৱে কয় নহয় তোমাৰ সমস্যা আছে, সেই ৰাতি সেই বাহিৰলৈ ওলোৱাৰ আগতে তেওঁ মোক তিনিটা বিশেষ কাৰণ দেখুৱালে। মই কেতিয়াও এই তিনিটাৰ বিষয়ে কথা নাপাতিছিলোঁ, কিন্তু তাৰ ভিতৰত এটা বৰ আমোদজনক আছিলে কাৰণ ঈশ্বৰে মোক দেখুৱাইছিলে মই মোৰ ডাঙৰ ল'ৰাটোৰ প্ৰতি ক্ষমাহীনতা পোষণ কৰি ৰাখিছিলোঁ। ডাঙৰ ল'ৰাটোৰ লগত মই মিলেৰে থাকিব পৰা নাছিলোঁ যেতিয়া তুমি কাৰোবাক ক্ষমা কৰিব নোৱাৰা, তুমি তেওঁলোকৰ লগত মিলেৰে থাকিব নোৱাৰা আৰু সি আৰু মই একেটা ৰুমত 10 মিনিটো কাজিয়া নোহোৱাকৈ থাকিব নোৱাৰোঁ বা কোনোবা এজন কিবা কাৰণত উদাস হৈ যাওঁ। তোমালোকে তাত বহি মোলৈ চকুকেইটা ডাঙৰকৈ আচৰিত হৈ চাবা, কিন্তু তোমালোকৰো এনেকুৱা এটা সন্তান আছে যাৰ প্ৰতি তুমি একেধৰণে অনুভৱ কৰা। তুমি জানানে তুমি কাৰোবাক ভাল পাব পাৰা কিন্তু মৰম নকৰিব পাৰা। মই তাক ভাল পাওঁ কাৰণ সি মোৰ ল'ৰা, কিন্তু মই তাক মৰম কৰিব নোৱাৰোঁ। মই নাজানিছিলোঁ কিয় মই তাক মৰম কৰিব নোৱাৰিছিলোঁ, কাৰণ সি মোৰ নিচিনা আছিলে। ঈশ্বৰে মোক কিবা এটা দেখুৱালে আৰু মই তাক ভাগ বতাই ল'ব খুজিছোঁ, কাৰণ বহুত মানুহে এনেকুৱা কৰে আৰু তেওঁলোকে উপলব্ধিও নকৰে যে তেওঁলোকে তেনে কাম কৰে। আৰু ঈশ্বৰে সেই দিনাখনৰ সেৱাত মোক তাত ৰাতি দেখুৱাইছিলে তুমি ডেভিডৰ লগত মিলেৰে থাকিব নোৱাৰা কাৰণ তুমি তাৰ প্ৰতি ক্ষমাহীনতা পোষণ কৰি আছা, কাৰণ তুমি বিচৰা ধৰণে ধাৰ্মিক সি নহয় আৰু মোৰ ভাবি আচৰিত লাগে। তোমালোকৰ কিমানজনৰ ল'ৰা ছোৱালীৰ আৰু তোমাৰ মাজত এখন দেৱাল থিয় কৰিছা, কাৰণ ঈশ্বৰৰ ওচৰত তোমাৰ এটা স্থান আছে য'ত তেওঁলোকে সোমাব নোখোজা আৰু তুমি তাহাঁতক টানি আনিব খোজা আৰু তাহাঁত আহিবলৈ সাজু নহয়, আৰু সেয়ে তুমি তাহাঁতক তোমাৰ জীৱনৰ পৰা ধীৰে ধীৰে উলিয়াই দিয়া, কাৰণ তোমাৰ তাহাঁতৰ ওপৰত খং উঠি আছে। কেৱল মাত্ৰ আমি কাৰোবাৰ পৰা কিবা এটা বিচাৰোঁ যিটো আমি জানো যে তেওঁলোকৰ বাবে ভাল, আমাৰ তেওঁলোকক জোৰ কৰাৰ কোনো অধিকাৰ নাই। আমি যীশুক বিশ্বাস কৰিবলৈও জোৰ কৰিব নোৱাৰোঁ, আনকি ঈশ্বৰেও তেনে কাম নকৰে। আমি প্ৰাৰ্থনা কৰোঁ আৰু আমি প্ৰেমৰ পথত চলোঁ আৰু আমি ঈশ্বৰে কাম কৰাটো চাই থাকোঁ। আৰু আটাইতকৈ বেয়া কাম পৃথিৱীত হ'ল যে আমি অতি বেছি ধাৰ্মিক কোনো এজনৰ প্ৰতি হওঁ আৰু আমাৰ জীৱনৰ পৰা তেওঁলোকক আঁতৰাই পঠাওঁ। নাভাবিবা যে মানুহে এই কথাটো গম নাপায়, তেওঁলোকে এই কথাটো গম পায় আমি যদি কোনোবা মানুহক সন্মতি প্ৰদান নকৰোঁ আৰু মানুহে গম পায়। যদিও আমি আমাৰ মুখ কেতিয়াও নুখোলোঁ, মই বিশ্বাস কৰোঁ আজি সঁচাকৈ কোনোবা এজন আজি ইয়াৰ পৰা তোমাৰ ল'ৰা ছোৱালীৰ লগৰ সম্পৰ্কলৈ আৰু সম্ভৱতঃ আন মানুহৰ লগত থকা সম্পৰ্কলৈ সহায় পাব। আৰু আজি ইয়াত কিছুমান মাক বাপেক আছে যাৰ মোৰ ল'ৰাৰ লগত থকাৰ নিচিনাকৈ সমস্যা আছে। আৰু যেতিয়া মই ইয়াৰ গুৰিলৈ আহি চাব বিচাৰিলোঁ আৰু দেখিলোঁ যে মোৰ ল'ৰাই ভুল নকৰাকৈ আছে, এনে নহয় সি ভুল কৰে আৰু তাৰ পৰিৱৰ্তনৰ দৰকাৰ। কিন্তু আমি যিবোৰ কাম কৰিব নোৱাৰোঁ তাক কৰিবলৈ বন্ধ কৰিব লাগে। মানুহে কেতিয়াও মানুহ সলনি কৰিব নোৱাৰে। মই 10টা নীতি নিয়মৰ এখন তালিকা দিব পাৰোঁ যিটো সি মোক সুখী কৰিবলৈ কৰিব লাগে, কিন্তু তাৰ আটাইও তাৰ অন্তৰ সলনি কৰিব নোৱাৰে। ঠিক আছে, মই মোৰ ল'ৰাই ঘৰত বাইবেলখন পঢ়াত বিচাৰিছিলোঁ, মই তাৰ ৰুমলৈ গৈ তাক বাইবেলখন পঢ়া চাব বিচাৰিছিলোঁ আৰু মই তাক ৰাতিপুৱা শুই উঠি প্ৰাৰ্থনা কৰাটো বিচাৰিছিলোঁ। আৰু আমি যেতিয়া গীৰ্জালৈ গৈছিলোঁ সি তেতিয়া আগ্ৰহ দেখুৱাটো বিচাৰিছিলোঁ। আৰু যদি সকলোৱে উৎসাহেৰে নাচিব আৰম্ভ কৰে ময়ো সি গীৰ্জাত নচাটো বিচাৰিছিলোঁ, কিন্তু মই কি পালোহেঁতেন? সি চকীখনত চুচৰি বহি থাকে আৰু সি দ্বিতীয়বাৰ ছেশ্যনটো এনেকৈ দুটা চকীৰ মাজৰ ফাকটোৰ শেষৰ ফালে বহি আছিলে আৰু সি তাৰ চকীখনত বহি তললৈ চুচৰি যায় আৰু হাত দুখন জপাই থাকে আৰু বাইবেলখন কেতিয়াও নপঢ়ে। আৰু স্বামীও নিচিনা কৰি থাকে। আৰু তোমালোকে জানানে মই অৱসৰত কি উপলব্ধি কৰিলোঁ? যেতিয়া মোক ঈশ্বৰে মোৰ লগত কাম শেষ কৰিলে, ই মোক লাজত পেলাই ইয়াৰ কোনো এটা কথাই তাৰ বিষয়ে নাছিলে, কাৰণ তুমি চোৱা মই গীৰ্জাৰ নেতৃত্বত আছিলোঁ। মানুহে মোক জানে আৰু যেতিয়া মানুহে মোক জানে তেওঁলোকে তোমাৰ ল'ৰা ছোৱালীবিলাককো মন কৰে। সেয়া হ'ল ছাৰে এয়া এটা বৰ লাজৰ কথা যে ধৰ্ম প্ৰচাৰকৰ সন্তানৰ বাবে মানুহে অন্য সাধাৰণ ল'ৰা ছোৱালীতকৈ বহুত বেছি আশা ৰাখে। আৰু এয়া বৰ অবাক হ'ব লগা কথা যে তেওঁলোকৰ মাক বাপেক ধৰ্ম প্ৰচাৰক হয় বুলি তেওঁলোক বেছি পবিত্ৰ নহয়। আৰু আমি এনেকুৱা ধৰণৰ কথা শুনিবলৈ পাওঁ। মই
মই এই কথা বিশ্বাস কৰিব নোৱাৰো যে জয়সৰ ল'ৰাই এনে কাম কৰিলে। কিয় নহয়, সি আন ল'ৰাৰ নিচিনা এটা ল'ৰা আৰু সিও আনৰ নিচিনাকৈ ডাঙৰ হৈছে। তোমালোকৰ ভিতৰত কিমানে মই কি কৈছো বুজি পাইছা? তোমালোকৰ কোনোবা মণ্ডলীত আছেনে? আৰু তোমালোকৰ ল'ৰা ছোৱালীৰ লগত হোৱা বিষয়বিলাকৰ বাবে তোমালোকে কঠিন সময় পাৰ হৈছানে? চোৱা, আনকি মোৰ লগত ভ্ৰমণ কৰা বহুত মানুহে কয় হয় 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 হয়। সেইকাৰণে আমি বৰ সাৱধান হ'ব লাগে যাতে কোনো বস্তু তাহাঁতৰ ডিঙিৰ ভিতৰত তাহাঁতি নিবিচৰাকৈ গুজি দিব নালাগে। আৰু আমাৰ চবতকৈ সৰু ল'ৰাটোৱে কৈছিলে যে মই কৈছিলোঁ এটা মণ্ডলী পৰিয়ালত ডাঙৰ হওঁতে তুমি আটাইতকৈ কঠিন কাম কি পাইছিলা, কাৰণ আমি বহুত বেছি ধৰণে ভ্ৰমণ কৰিছিলোঁ আৰু সি সঁচাকৈ টেপ টেবুলৰ তলত ডাঙৰ হৈছিল। সেই সময়ত ডেভে সেইটো সময়ত টেপ টেবুলত কাম কৰিছিলে আৰু ডেনিয়ে তাৰ তলত শুই থাকিবলগীয়া হৈছিলে। আৰু তুমি জানানে সি কি ক'লে? সি তাৰ বিষয়ে বৰ গুৰুতৰভাৱে ভাবিলে আৰু ক'লে, মই ভাবোঁ মানুহৰ আশাটো আটাইতকৈ কঠিন বস্তু আৰু মই কেতিয়াও এটা সৰ্বসাধাৰণ সন্তান হ'ব নোৱাৰিম। চাগে মই সদায় এয়া অনুভৱ কৰিছিলোঁ যেন মই চবৰে বাবে কাম সন্তুষ্ট কৰিব লাগিব আৰু আজিলৈকে সি কোনো ধাৰ্মিক অনুষ্ঠানত অকল মানুহক সুখী কৰিবৰ বাবে কৰা নাই। এয়া যদি তাৰ বাবে সত্য নহয় তেন্তে সি সেয়া নকৰে আৰু সঁচাকৈ তেনেকৈ ঈশ্বৰে বিচাৰিছিলে আৰু তুমি এয়া জানা বা নাজানা। আমি যদি এনে এটা কাম কৰিব লগা হয় যিটো তেওঁলোকৰ অন্তৰ চুই নাযায় তেন্তে ই কাৰোবাৰ বাবে একো ভাল কাম নকৰে। ঈশ্বৰে বিশেষভাৱে মোক তাৰ ওচৰত গৈ ক্ষমা খুজিব ক'লে আৰু সেই কামটো কৰিবৰ বাবে হাঁহ গোটাবলৈ মোৰ 3 সপ্তাহ লাগি গ'ল। কাৰণ মোৰ ভয় লাগিছিল যদি মই তাৰ ওচৰত নম্ৰ হৈ যাওঁ সি তাৰ সুবিধা ল'ব। অৱশেষত সি এটা শিশু আৰু মই যদি যাওঁ আৰু কওঁ মই বৰ দুখিত, মই তোমাক ভালভাৱে ব্যৱহাৰ কৰা নাছিলোঁ যদিও মই তোমাক দোষাৰোপ কৰিছিলোঁ বা চিঞৰিছিলোঁ, আচলতে মইহে দুখী, এনেধৰণৰ আছিলে। মই তাৰ বিষয়ে নাজানো, মই ঈশ্বৰৰ লগত সেই বিষয়ে কথা পাতিব বিচাৰিছিলোঁ। মই নাজানো এয়া বৰ ভাল কথা হ'বনে নহয়, তোমালোকে কেতিয়াও এনে কাম কৰিছানে? ঈশ্বৰে তোমাক কিবা এটা কৰিবলৈ কৈছে আৰু তোমালোকে যেন কৈছা, তুমি নিশ্চিত নে? তুমি সঁচাকৈ ভাবানে আটাইতকৈ ভাল কাম হ'ব? কিন্তু অৱশেষত মই কি কৰিব লাগিব জানিলোঁ আৰু ডেভ আৰু মই তাৰ ৰুমলৈ এদিন গ'লোঁ। সি তাৰ বিচনাত পৰি আছিলে। মই ক'লোঁ, ডেভিড মই তোমাৰ লগত কিবা এটা কথা পাতিব খোজোঁ। সি চকুটো ঘূৰাইছিলে কাৰণ সি ভাবিছিল সি আকৌ কিবা সমস্যাত পৰিব। আৰু মই ক'লোঁ, শুনা, মই তোমাৰ ওচৰত ক্ষমা খোজা দৰকাৰ। কেইসপ্তাহমানৰ আগতে তোমাৰ আৰু মোৰ কি সমস্যা আছিলে তাৰ এটা কাৰণ ঈশ্বৰে দেখুৱাইছিলে, কাৰণ মই তোমাৰ প্ৰতি ক্ষমাহীন আছিলোঁ। কাৰণ তুমি মই আশা কৰাৰ নিচিনা ধাৰ্মিক নাছিলে আৰু সেয়ে মই তোমাক জনাটো বিচাৰোঁ যে মই তোমাক তুমি যিধৰণে আছা সেইধৰণে গ্ৰহণ কৰিছোঁ। তুমি মোৰ ল'ৰা, মই তোমাক ভাল পাওঁ আৰু ঈশ্বৰে তোমাৰ জীৱনত যিয়ে কৰিব বিচাৰে এয়া তোমাৰ আৰু তোমাৰ মাজত হ'ব। আৰু যদি তুমি আমাৰ লগত থাকিব খুজিছা আমি সপ্তাহত অন্ততঃ এবাৰ গীৰ্জালৈ যোৱাটো বিচাৰোঁ, কিন্তু মই তোমাক তাৰ বাবে খেচখেচাই নাথাকোঁ। আৰু তুমি বাইবেলখন পঢ়িলানে? তুমি প্ৰাৰ্থনা কৰিলানে? তুমি এয়া কৰিলানে? সি চকু পানী উলিয়াই কান্দিবলৈ ধৰিলে। সেই সময়ত সি 18 বছৰীয়া আছিল আৰু সি ক'লে, তোমালোকে নাজানা কিমান বেয়া ধৰণে তোমালোকে এতিয়া কোৱা কথাখিনি মই শুনিবলৈ বিচাৰি আছিলোঁ। কিন্তু সি ক'লে, শুনা, আৰু এয়া মোৰ বাবে সৰ্বশ্ৰেষ্ঠ শিক্ষা আছিল। সি ক'লে, তোমালোকে ভাবা নেকি যে তোমাৰ আৰু দেউতাৰ ঈশ্বৰৰ লগত যি সম্পৰ্ক সেয়া মোৰ ৰাখিব নিবিচাৰোঁ? সি ক'লে, মই বিচাৰোঁ, কিন্তু সেয়া মোৰ বাবে তাত নাই। তুমি জানা সকলো কামৰ বাবে আমাৰ জীৱনত এটা সময় থাকে আৰু আমি নাজানো কিয় ঈশ্বৰ এটা নিৰ্দিষ্ট সময়ত আমাৰ মাজত সঁচা হয় দেখা দিয়ে। আৰু তুমি বহুত আগলৈ আগবাঢ়ি গৈ ঈশ্বৰৰ ওচৰত তোমাৰ সন্তানৰ বাবে প্ৰাৰ্থনা কৰা আৰু ঈশ্বৰক তেওঁলোকৰ জীৱনত কিবা এটা কৰিবলৈ দিয়া, কিন্তু তেওঁলোকে নিজে ঈশ্বৰৰ পৰা কিবা এটা কৰা ক্ষেত্ৰত চেষ্টা কৰিবলৈ নিদিয়া আৰু তেওঁলোকৰ সন্মুখত এনে এটাভাৱে জীয়াই দেখুওৱা যাৰ বাবে তেওঁলোকে হাবিয়াস কৰে আৰু তেওঁলোকক একো কাম কৰিবলৈ নক'বা, যিটো কাম তুমি নিজে নকৰা আৰু তুমি নিজে ধাৰ্মিক হৈ থাকি তেওঁলোকৰ হাতত নীতি নিয়ম দিয়া। আমি আৱেগিক অত্যাচাৰ শেষ কৰাৰ বিষয়ে কথা পাতিছোঁ আৰু মই কোনোবাই নিজকে অত্যাচাৰ কৰাৰ বিষয়ে বেছি নাভাবোঁ আৰু সঁচাকৈ আমি যেতিয়া মানুহৰ প্ৰতি খঙত থাকোঁ এয়া বেছি গুৰুত্বপূৰ্ণ হয়। আমি ক্ষমাশীলতাৰ জীৱন এনেকৈ জীয়াই থাকিব লাগে তাক চাব লাগে আৰু মই নিজৰ জীৱনতে দেখিছোঁ যিমান সোনকালে মই কাৰোবাক ক্ষমা কৰি দিওঁ সি সিমানেই মোৰ অন্তৰত শিপা মেলিবলৈ কম সময় পায় আৰু তিক্ততা মোৰ অন্তৰত জগাই তুলিব নোৱাৰে। মই বিশ্বাস কৰোঁ যেতিয়া তোমাৰ জীৱনৰ তিক্ততাই কাৰোবাৰ প্ৰতি শিপা মেলে ই তোমাৰ জীৱনটো তিক্ত কৰি দিয়ে। আৰু মই জানো যে বহুত মানুহ যি তোমাক আঘাত কৰে সেইবিলাক মানুহক ক্ষমা কৰাৰ কোনো অৰ্থ নাই বুলি আমি ভাবোঁ কাৰণ তেওঁলোকে ক্ষমাৰ পাত্ৰ নহয় আৰু সেয়া একেবাৰে সঁচা। কিন্তু এটা কথা মই বিশ্বাস কৰোঁ যে আমাক ঈশ্বৰৰ সমতুল্য কৰি দিয়ে বা তেওঁৰ নিচিনাকৈ আমি ব্যৱহাৰ কৰি মানুহে নিবিচৰা বস্তুবোৰ তেওঁলোকক দিব বিচাৰে কাৰণ সেয়াই
ঈশ্বৰে আমাৰ বাবে কৰি আছে আৰু আমি তেওঁৰ ক্ষমা পাত্ৰ যোগ্য নহয়। তথাপি তেওঁ আমাক ক্ষমা কৰি দিয়ে। আনবিলাক মানুহো ক্ষমাৰ যোগ্য নহ'ব পাৰে, কিন্তু আমি তেওঁলোকক ক্ষমা কৰা দৰকাৰ। আৰু মই নাজানো কাৰ প্ৰতি অন্তৰত তুমি খং লৈ আছা, কিন্তু মই মোৰ জীৱনৰ বা মণ্ডলীৰ ক্ষেত্ৰতো দেখিছোঁ প্ৰায় সকলোৱে তেওঁলোকৰ অন্তৰত কিবা এটা লৈ থাকে আৰু সেয়া আন কাৰোবাৰ প্ৰতি হ'ব নালাগে আৰু কেতিয়াবা কোনো ব্যক্তিৰ বিষয়ে নহয়। আৰু ই এটা অজীৱ পদাৰ্থক লৈও হয়। আৰু তোমাৰ পোষ্ট অফিচৰ প্ৰতি বা গ্ৰচাৰী ষ্ট'ৰৰ ওপৰত খং উঠিব পাৰে। আমাৰ কেতিয়াবা কিছুমান বস্তুৰ ওপৰত খং উঠে আৰু তুমি জানানে আমি খং উঠিবলৈ বন্ধ কৰা দৰকাৰ। আমি কিহবাৰ বিৰুদ্ধে খং উঠি থকা বা কিবা কথাৰ বাবে অনবৰত উদাস হৈ থাকিব নালাগে। আৰু অনুগ্ৰহ কৰি মই তোমালোকক এইবোৰ কথা কৈছোঁ কাৰণ মই তোমালোকক সহায় কৰিব বিচাৰোঁ। মই জানো তোমালোকে হয়তো সঁচাকৈ আঘাত পাইছা, তোমালোকৰ লগত বহুত অন্যায় হৈছে, মোৰো এনে হৈছিলে যিটো মই সদায় তোমালোকক কৈ আহিছোঁ। মই মোৰ সৰুকাল চোৱাত বহুত গালি সপনি খাইছিলোঁ আৰু মই এয়া তোমালোকক মোৰ অতীতৰ কৰ্তব্য কথাবিলাক ক'বৰ বাবে কোৱা নাই, কাৰণ ঈশ্বৰে মোৰ লগত ইমান এটা অদ্ভুত কাম কৰিছে, মোক এইবিলাক চেৰাই জীয়াই থাকিবলৈ দিলে আৰু ইয়াক এটা ভাল কৰিবলৈ পৰিৱৰ্তিত কৰিলে। কিন্তু এটা কাম মই কৰিছিলোঁ, সেয়া হ'ল সম্পূৰ্ণৰূপে অলপো বাকী নথকাকৈ ক্ষমা কৰিছিলোঁ। সেই পৰম্পিতা আমি যীশুৰ নামত তোমাৰ ওচৰলৈ আহিছোঁ আৰু মই যিজনে এতিয়া কাৰোবাক বা কিবা বস্তুক ক্ষমা কৰিব খোজে তাৰ বাবে প্ৰতি দৰ্শকৰ হৈ প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকে নিজকে ক্ষমা কৰাৰ দৰকাৰ হ'ব পাৰে। আৰু হয়তো প্ৰভু তেওঁলোক তোমাৰ ওপৰত খঙত আছে আৰু তেওঁলোকক হয়তো গ্ৰচাৰী ষ্ট'ৰ বা পোষ্ট অফিচ বা কোনোবা ব্যক্তি বা তেওঁলোকৰ প্ৰতিবেশী, তেওঁলোকৰ অতীতৰ কোনোবা যোৱাকালিৰ কোনোবা এজনক ক্ষমা কৰিব লগা হ'ব পাৰে। কিন্তু মই এতিয়া তোমাৰ দয়াৰ বাবে প্ৰাৰ্থনা কৰিছোঁ, যি তোমাৰ সমৰ্থতাৰ ক্ষমতা যিটোৰ প্ৰতিজনৰ মাজলৈ আহক, যাতে তেওঁলোকে এই বাৰ্তাটো তেওঁলোকৰ জীৱনত খটুৱাব পাৰে। আৰু কেৱল কথা নুশুনিবা, তাক কামতো লগাবা। যীশুৰ নামত মই মান্তি হৈছোঁ যে এয়াই তোমাৰ ক্ষমাহীনতাৰ পৰা অহা মানসিক অত্যাচাৰৰ সামৰণি। আমিন। মই বৰ আনন্দিত যে তোমালোকে এই কাৰ্যক্ৰমটো চাইছা আৰু মই বিশ্বাস কৰোঁ যে ঈশ্বৰে তোমাৰ জীৱন পৰিৱৰ্তন কৰিব। আৰু মই তোমালোকক সপ্তাহত 5 দিন মোৰ লগত যোগদান কৰিবলৈ অনুৰোধ কৰোঁ, কাৰণ মই বিশ্বাস কৰোঁ ই তোমাক সলনি কৰাটো চলাই থাকিব আৰু গৌৰৱৰ পৰা আৰু বেছি গৌৰৱলৈ লৈ যাব। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।